Hello students, MS Word shortcut oporot part 2 video lo ajima ahisu. Jar agote part 1 video ami ctrl a pra ctrl m loke korisilu je geta shortcut ro hoyt ami ki kaam koribo paru ami alochona korisilu. Ajir video ami ctrl n or pra ctrl z loke ami sam je eibur shortcut ro hoyt ami ki kaam koribo paru. So yate moi MS Word ফাইল এটা উলাই মই কেটামান ৰেন্ডম টেক্সট কেটামান প্যাৰাগ্ৰাফ ভৰাই লৈছো আৰু এতিয়া আমি আৰম্ভ কৰিম ctrl n ৰ পৰা সো ctrl n ৰ সহায়ত আমি কি কৰিব পাৰো যে নতুন এটা আমি ফাইল আনিব পাৰো নাইবা আমি নতুন ডকুমেন্ট এখন আনিব পাৰো বুলি ক'ব পাৰো সো এটো মোৰ এটা ডকুমেন্ট হয় এটা ডকুমেন্ট 3 বুলি নাম দিয়া আছে যেটো মই এটো ফাইল সেভ কৰা নাই বাই ডিফল্ট আহিছে ডকুমেন্ট 3 বুলি সো নতুন ডকুমেন্ট আৰু এখন আনিব লাগে সো নেক্সট মোৰ ডকুমেন্ট 4 বুলি আহিব সো ইখন যদি আনিব লাগে তেতিয়াহলে আমি keyboard উপৰ প্ৰেছ কৰিব লাগিব ctrl আৰু n সো দেখিবলৈ পাইছা নতুন এটা আমাৰ ডকুমেন্ট আহি গল আৰু ইয়াতে ওপৰত তোমালকে টাইটেল বাৰটো দেখিছা মই এটা দেখাই দিছো জুম কৰি ডকুমেন্ট 4 বুলি আহিছে সো এই ধৰণে আমি ctrl n প্ৰেছ কৰি আমি যিকোনো এটা ফাইল নাইবা নতুন ডকুমেন্ট এখন আমি আনিব পাৰো সো এটো মই ক্লোজ কৰি দিছো মই আগৰ ফাইলটোত গুছি গলো এই ফাইলটোত মই আহি গলো মোৰ So ctrl n or পিছত আহিব ctrl o ৰ সহায়ত আমি যিকোনো এটা ফাইল নাইবা যিকোনো এটা ডকুমেন্ট আমি উলাব পাৰো so ctrl o ৰ সহায়ত আমি কিবা ওপেন ডায়লগ বক্সটো আমাৰ আহি যাব so ইয়াতে আমাৰ আহি গল ইয়াতে আমি যেটো আমাৰ ফাইল লাগে ইয়াতে আমি চাব পাৰো নাইবা আমি ব্ৰাউজ কৰি পেলাই ইয়াতে আমি চাব পাৰো কি ফাইল আমাৰ আছে সব গুটেখিনি আমাৰ দেখাব তাৰ পৰা আমাৰ যেটো ফাইল আমাৰ প্ৰয়োজনীয় ফাইলটো আমি সিলেক্ট কৰি ডাবল ক্লিক কৰি নাইবা এবাৰ ক্লিক কৰি আমি ওপেন বাটনত ক্লিক কৰিলে কি হ'ব আমাৰ ফাইলটো ওপেন হৈ যাব so এই ধৰণে আমি ctrl o প্ৰেছ কৰি যিকোনো এটা ফাইল আমি আগতে বনোৱা ফাইল এটা আমি ওপেন কৰিব পাৰো নেক্সট আমাৰ আহিব ctrl p ৰ সহায়ত আমি প্ৰিন্ট কৰিব পাৰো সাপোজ এই মোৰ ফাইলটো এই পেজটো মোৰ প্ৰিন্ট কৰিব লাগে তাৰ বাবে ডাইৰেক্টলি মোৰ আমি যদি মেনু ইউজ নকৰো কিবোৰ্ড শৰ্টকাটৰ সহায়ত আমি ctrl p যদি মই প্ৰেছ কৰো তেতিয়াহলে মোৰ প্ৰিন্ট ডায়লগ বক্সটো আহি যাব সো ইয়াতে মোৰ অপচনখিনি আহি যাব কপি কেইটা লাগে আমি ইয়াতে স্পেসিফাই কৰি দিব পাৰো প্ৰিন্টাৰটো মোৰ সিলেক্ট হৈ আছে তাৰ পিছত আমি ইয়াতে মোৰ এই বৰ্তমান এইটো ডকুমেন্টখনত মোৰ এটাই পেজ আছে সো ইয়াতে মোৰ পেজত যদি দিব লাগে আমি 1 to 1 দিম যদি মোৰ বহুত কেটা পেজ থাকিলে হয় তেতিয়া আমি যিমান কেটা পেজ সাপোজ 5 টা হলে 1 to 5 দিম গোটে কেটা পেজ প্ৰিন্ট লাগিলে সো তেনে ধৰণে আমি ইয়াতে ৰিকোয়াৰমেন্ট খিনি বা স্পেসিফিকেশন খিনি আমি এনেকে দি পেলে আমি প্ৰিন্ট বাটনটো তেতে আমি ক্লিক কৰিলে আমাৰ এই পেজটো বা পেজবোৰ আমাৰ প্ৰিন্ট হৈ যাব সো ctrl p ৰ পিছত আমাৰ আহিব ctrl q আমি left indentation কৰিছিলো part 1 ভিডিওত যে ইয়াতে আমি কি কৰিছিলো left indentation কেনেকৈ কৰিছিলো ইয়াতে এই suppose এই প্যাৰাগ্ৰাফটো মোৰ left indent কৰিব লাগে সো এই সেকেন্ড প্যাৰাগ্ৰাফটোৰ আগত মই কাৰ্সৰটো থলো আৰু ctrl m যদি প্ৰেছ কৰো দেখিবলৈ পাইছা যে এইটো left indentation হৈছে সেকেন্ড প্যাৰাগ্ৰাফ এতিয়া এইটো নরমাল প্যাৰাগ্ৰাফত নিবৰ কাৰণে অৰ্থাৎ ৰিসেট কৰিবৰ কাৰণে আমি কি প্ৰেছ কৰো ctrl আৰু q অৰ্থাৎ ctrl q ৰ সহায়ত আমি ইনডেন্টেশনটো ৰিমুভ কৰিব পাৰো So next আহিব ctrl r ৰ সহায়ত আমি যিকোনো এটা প্যাৰাগ্ৰাফ বা পেজ আমি ৰাইট এলাইন কৰিব পাৰো তোমালোকে দেখিবলৈ পাইছা এই প্যাৰাগ্ৰাফ এটো প্যাৰাগ্ৰাফ লেফট এলাইন হৈছে যেটো লেফট সাইডত ইকুৱেল হৈছে ৰাইট সাইডত মিলা নাই সো এতিয়া মই ৰাইট কৰিব লাগে আৰু কিবোৰ্ড শৰ্টকাটৰ ৰাইট ইনডেন্টেশন কেনেকৈ হয় সৰি ৰাইট এলাইনমেন্ট কেনেকৈ হয় যেটো প্যাৰাগ্ৰাফত ৰাইট এলাইনমেন্ট কৰিব লাগে সেই প্যাৰাগ্ৰাফটো আমি সিলেক্ট কৰিলে সাপোজ এই প্যাৰাগ্ৰাফটো সিলেক্ট কৰি পেলে আমি কিবোৰ্ডৰ পৰা ctrl আৰু r প্ৰেছ কৰিম সো দেখিবলৈ পাইছা মোৰ এটা লেফট সাইডটো হোৱা নাই ৰাইট সাইডটো ধুনিয়াকৈ এলাইন হৈ আছে সো এই ধৰণে আমি ৰাইট এলাইনমেন্ট কৰিব পাৰো ctrl r প্ৰেছ কৰিম এতিয়া মই আকৌ লেফট এলাইন কৰি দিছো নেক্সট আহিব ctrl s প্ৰেছ কৰি পেলে আমি যিকোনো ফাইল এটা সেভ কৰিব পাৰো সো সাপোজ মোৰ এইটো ফাইল এটা মই সেভ কৰিব লাগে সো ctrl s মই প্ৰেছ কৰিলো আৰু মোৰ কোড সেভ কৰিব লাগে এই ফোল্ডাৰটো মই ইয়াতে লোকেট কৰিব লাগিব অৰ্থাৎ দিব লাগিব সো মই ভলিউম ডিট সাপোজ ইয়াতে মই ফাইলৰ নাম এটা দিলো সাপোজ d1 বুলি দিলো ফাইলৰ নামৰ দি এটা নাম দিলো আৰু সেভ বাটনত ক্লিক কৰি দিলো সো মোৰ d1 নামেৰে তোলে দেখিবলৈ পাইছা এটো d1 নামেৰে আকতে ডকুমেন্ট 3 আছিল এটো দেখিবলৈ পাইছা d1 হৈ গল আগতে ডকুমেন্ট 3 আছিল কিন্তু এটা d1 নামেৰে ফাইলটো সেভ হৈ গল সো এই ধৰণে আমি ফাইল এটা আমি সেভ কৰিব পাৰো ctrl s ৰ সহায়ত সো ctrl s ৰ পিছত আহিব ctrl t ৰ সহায়ত আমি লেফট ইনডেন্টেশন কৰিছিলো ctrl t ৰ সহায়ত আমি হ্যাঙ্গিং ইনডেন্ট কৰিব পাৰো এতিয়া হ্যাঙ্গিং ইনডেন্ট কি হ্যাঙ্গিং ইনডেন্ট হল আমি প্ৰথম লাইনটো বাদ দি বাকিখিনি যেটো ইনডেন্ট
এটুকে হ্যাঙ্গিং ইন্ডেন্ট বোলা হয় অৰ্থাৎ ফাৰ্স্ট লাইনটো আমাৰ উলমি থকাৰ দৰে সেইকাৰণে ইয়াৰ নাম হ্যাঙ্গিং ইন্ডেন্ট দিয়া হৈছে সো যেটো প্যাৰাগ্ৰাফত আমাৰ হ্যাঙ্গিং ইন্ডেন্টটো এপ্লাই কৰিব লাগে সেই প্যাৰাগ্ৰাফটো সিলেক্ট নাইবা সেই প্যাৰাগ্ৰাফৰ আগত আমি কাৰ্সৰটো সেই প্যাৰাগ্ৰাফৰ ফাৰ্স্ট লেটাৰৰ আগত আমি কাৰ্সৰটো বহাব লাগিব আৰু শৰ্টকাটটো হ'ল ctrl t সো দেখিবলৈ পাইছে এই প্যাৰাগ্ৰাফটোত আমাৰ হ্যাঙ্গিং ইন্ডেন্টেশনটো এপ্লাই হৈ গল যেটো ফাৰ্স্ট লাইনটোত হ্যাঙ্গিং ইন্ডেন্টেশনটো নাই আৰু বাকি গেটা লাইনত আমাৰ ইন্ডেন্টেশনটো আছে সো এটো হ্যাং হৈ থকাৰ দৰে সেইভাবে ইয়াৰ নামটো হ্যাঙ্গিং ইন্ডেন্টেশন এটা যদি মই ৰিসেট কৰিব লাগে কৈছিলৱে যে কিবোৰ্ড শৰ্টকাটটো হ'ল ctrl q সো মোৰ ইন্ডেন্টেশনটো ৰিমুভ হৈ গল সো ctrl t ৰ পিছত আহিব ctrl u ctrl u ৰ সহায়ত আমি আন্ডাৰলাইন দিব পাৰো যিকোনো টেক্সট সাপোজ মোৰ এই লাইনটোত আন্ডাৰলাইন দিব লাগে সো সিলেক্ট কৰিলো আৰু কিবোৰ্ডৰ পৰা ctrl u প্ৰেছ কৰিলো দেখিবলৈ পাইছে আন্ডাৰলাইন আহি গল এটা আন্ডাৰলাইন খিনি ৰিমুভ কৰিব লাগে আকৌ আমি একেইন আকৌ ctrl u যদি মই প্ৰেছ কৰিলো তেতিয়া হলে এটো আন্ডাৰলাইনটো ৰিমুভ হৈ যাব নেক্সট ctrl u ৰ পিছত আহিব ctrl v ৰ সহায়ত আমি পেস্টিং কৰিব পাৰো আগতে কপি কৰা আইটেমটো আমি পেস্ট কৰিব পাৰো সো মই আগতে কপি কৰি লব লাগিব সো মই এইটো প্যাৰাগ্ৰাফটো কপি কৰি ললো ctrl c এতিয়া আমি ক্লিপবোৰ্ডটোত চাম দেখিবলৈ পাইছা কপি কৰা আইটেমটো দেখাইছে ক্লিপবোৰ্ডত আছে তো ইয়াৰ পৰা ক্লিক কৰি মই কপি কৰিব পাৰো ইয়াতেও বাটন আছে ইয়াতে কপি কৰি এটো ক্লিক কৰি আমি কপি কৰিব পেস্ট কৰিব পাৰো আৰু এতিয়া মই সাপোজ এই প্যাৰাগ্ৰাফটো মই য'ত পেস্ট কৰিব বিচাৰে তাতে কাৰ্সৰটো বহাই লম আৰু কিবোৰ্ডৰ পৰা ctrl v প্ৰেছ কৰিম তো দেখিবলৈ পাইছা ক্লিপবোৰ্ডত যেটো আছিল কপি হোৱাৰ পিছত এটো পেস্ট হৈ গল এটা যদি মই সাপোজ যদি ক্লিপবোৰ্ডৰ পৰা এটো ৰিমুভ কৰি দিও তেতিয়া হলে এটো পেস্ট কৰিলে এটো নাহে এবাৰ মই দেখাই দিছো এটো সো ক্লিপবোৰ্ডৰ পৰা এটো মই যদি ৰিমুভ কৰি দিও ডিলিট কৰি দিলে এটা মই ক্লিক কৰিলো এটা যদি মই ctrl v প্ৰেছ কৰি দেখিবলৈ পাইছা মই বাৰে বাৰে প্ৰেছ কৰি আছো কিন্তু প্যাৰাগ্ৰাফটো অহা নাই অৰ্থাৎ পেস্ট কৰিবৰ কাৰণে ক্লিপবোৰ্ডত আইটেমটো যেটো আমি কপি কৰো হেতু আমাৰ থাকিব লাগিব সো আশা কৰিছো তোমালোকে বুজি পাইছা এখিনিলৈকে ctrl v ৰ পিছত আহিব ctrl w ৰ সহায়ত আমি কাৰেন্ট উইন্ডোটো ক্লোজ কৰিব পাৰো বৰ্তমান মোৰ কি উইন্ডো ওপেন হৈ আছে মোৰ d1 নামৰ ফাইলটো ওপেন হৈ আছে নাইবা ডকুমেন্টটো ওপেন হৈ আছে বুলি ক'ব পাৰো সো এই ডকুমেন্টটো যদি ক্লোজ কৰিবলৈ ms word টো ক্লোজ না কৰিব নালাগে জাস্ট এই ফাইলটো যেটো ফাইল ওপেন হৈ আছে এটো ক্লোজ কৰিব লাগে তো তাৰ বাবে আমি প্ৰেছ কৰিম ctrl w সো মোক খুদিছে যে লেটেস্ট মডিফিকেশন খিনি সেভ কৰিব লাগে না নালাগে সো মই যদি ডোন্ট সেভ কৰি দিও তেতিয়া হলে মোৰ কি হ'ব পিছত কৰা মডিফিকেশন খিনি মোৰ সেভ নহল সো মোৰ কি হল ফাইলটো ক্লোজ হৈ গল এতিয়া আমি নতুনকে আমি আনিব পাৰিম সো ফাইলত যাম আৰু তো n দিলো মই ctrl n প্ৰেছ কৰি পালে মানে নতুন এটা ফাইল আহি গল এটা দেখিবলৈ পাইছা এটা ডকুমেন্ট 5 বুলি আহিছে যেহেতু লাষ্টটো আছিল আমাৰ ডকুমেন্ট 4 সো এটো একেৰ হেইভাবে সিৰিয়ালি ডকুমেন্ট 5 বুলি আহিছে এটা দেখিবলৈ পাইছা ওপৰত সো ctrl w হোৱাৰ পিছত ctrl x আহিব প্ৰথমতে মই এটা কেইটামান প্যাৰাগ্ৰাফ আনি লৈছো সো তাৰবে মই টাইপ কৰিলো ৰেন্ড দি পেলে সাপোজ মই তিনিটা প্যাৰাগ্ৰাফ দিলো আৰু প্ৰত্যেকটো প্যাৰাগ্ৰাফত 5টাকে লাইন থাকিব সো হেইভাবে মই এনেকৈ কমান্ড দি পেলে মই এন্টাৰ প্ৰেছ কৰি দিলো সো তোমালোকে দেখিবলৈ পাইছা তিনিটা প্যাৰাগ্ৰাফ আৰু প্ৰত্যেকটো প্যাৰাগ্ৰাফত 5 লাইনস আছে সো এতিয়া আমি কৰিম ctrl x ৰ সহায়ত আমি যিকোনো এটা অবজেক্ট টেক্সট বা পিকচাৰ আমি কি কৰিব পাৰো ৰিমুভ কৰিব পাৰো অৰ্থাৎ আতৰাব পাৰো সো সাপোজ মোৰ এটা এই দুটা ওয়ার্ড বা এটা ওয়ার্ড আমি লব পাৰো সাপোজ এই ওয়ার্ড গোটে সেন্টেন্সটো আমি লব পাৰো সো এই সেন্টেন্সটো সাপোজ মোৰ আতৰাব লাগে সো ctrl x যদি প্ৰেছ কৰো মই তো কি হ'ব ইয়াৰ পৰা ৰিমুভ হৈ যাব লগে লগে কি হ'ব আমি বেলেগ এটা ঠাইটো সেম এই আইটেমটো বা এই অবজেক্টটো আমি পেস্ট কৰিব পাৰো অৰ্থাৎ এঠাইৰ পৰা আন ঠাইলৈ নিয়াৰ কাৰণে আমাৰ কি হয় ctrl x টো ইউজ হয় সাপোজ মোৰ এটা কাৰ্সৰটো মই তলৰ লাইনত লৈ গলো সাপোজ মোৰ এই ঠাইখিনিত মোৰ হেই লাইনটো মোৰ লাগে সো তাৰ বাবে মই ইয়াতে পেস্ট কৰিব লাগে পেস্ট কৰাৰ বাবে আমি জানো যে ctrl v সো দেখিবলৈ পাইছা যে আগৰ পজিশনৰ পৰা ৰিমুভ কৰি পেলে নতুন এটা পজিশনত বা নতুন এটা ঠাইত যদি কিবা এটা অবজেক্ট আমি নিব লাগে তেতিয়া আমি সদায় ctrl x টো আগতে প্ৰেছ কৰিলো হেতু প্ৰেছ কৰিলে আমাৰ তাৰ পৰা আতৰ হৈ যাব আৰু ctrl v প্ৰেছ কৰি পেলে আমি নতুন ঠাইত এই বস্তুটো পেস্ট কৰিব পাৰো সো আশা কৰিছো বুজি পাইছা ctrl x ৰ পিছত আহিব ctrl y ৰ সহায়ত আমি যিকোনো অ্যাকশন এটা আমি ৰিডু কৰিব পাৰো ৰিডু অৰ্থাৎ লাষ্ট অ্যাকশনটো আমি ৰিপিট কৰা সাপোজ মোৰ এই বাক্যটোত মই
ৰিপিট কৰিলো এই সাপোজ মোৰ এই ইয়াৰ কালাৰ দিলো মই সাপোজ ব্লু কালাৰ সো মই ভাবিলো যে এই সেকেন্ড লাইনটো মোৰ সেম কালাৰ দিব লাগে সো তাৰ বাবে মই প্ৰেছ কৰিম ctrl আৰু y অৰ্থাৎ লাষ্ট একশনটো মোৰ ৰিডু কৰিলো অৰ্থাৎ ৰিপিট কৰিলো সো ctrl y ৰ সহায়ত আমি ৰিডু কৰিব পাৰো ctrl y ৰ পিছত আহিব ctrl z যেটো আমাৰ লাষ্ট keyboard shortcut আমাৰ আজিৰ ভিডিওটিৰ সো ctrl z ৰ সহায়ত আমি লাষ্ট একশনটো আমি আনডু কৰিব পাৰো অৰ্থাৎ মই এটো ব্লু কৰিলো ইয়াৰ আগৰ অৱস্থাটো আমি ঘুৰি যাব পাৰো অৰ্থাৎ ইয়াৰ আগৰ অৱস্থাটো কি আছিল এই বাক্যটো যে লাষ্ট একশনটো আমি আনডু কৰো অৰ্থাৎ ইয়াতে আমি ইয়াটোৰ আমাৰ ব্ল্যাক আছিল সো ctrl z যদি প্ৰেছ কৰো কি হ'ব আমাৰ লাষ্ট একশন আমি কৰিছিলো যেটো কাম আমি হেতু আমাৰ আনডু হ'ব সো লাষ্ট কাম মই কৰিছিলো যে এই বাক্যটোত ব্লু কালাৰ দিছিলো সো মোৰ হেতু আনডু হৈ পেলে কি হল আগৰ পজিশনটো আমি ঘুৰি গল অৰ্থাৎ ব্ল্যাক কালাৰ হৈ গল সো তেনেকে আমি keyboard shortcut বিলাক ব্যৱহাৰ কৰি পেলে যদি আমি প্ৰত্যেকটো কাম MS Word কৰো তেতিয়ালে আমাৰ সব কাম আমাৰ কি হ'ব অতি সোনকালে আৰু সহজতে সম্পন্ন হ'ব আশা কৰিছো এই ভিডিওৰ দ্বাৰা তোমালোকে যথেষ্ট উপকৃত হৈছা ভিডিওটো কেনেকুৱা পালে তোমালোকে কমেন্ট সেকশনত জনাবা আৰু ভিডিওটো যদি ভাল পোৱা তেতিয়ালে লাইক কৰিবা শেয়াৰ কৰিবা আৰু চেনেলত যদি নতুন আছা তেতিয়ালে চেনেলটো সাবস্ক্ৰাইব কৰি থবা আৰু তোমালোকে MS Word যদি তোমালোকে আৰম্ভণিৰ পৰা শিকিব বিচাৰা তেতিয়ালে মোৰ চেনেলত প্লেলিষ্ট দিয়া আছে তোমালোকে তাৰ পৰা চাব পাৰা নাইবা এই ভিডিওৰ শেষতো তোমালোকে MS Word টিউটোৰিয়েল ভিডিওৰ প্লেলিষ্টটো পাই যাব তাৰ পৰা তোমালোকে চাব পাৰা সো আজিলৈ ইমানতে এৰিছো লগ পাম পৰৱৰ্তী ভিডিওত আৰু এটা নতুন টপিকৰ হৈতে আজি ভিডিওটি ইয়াতে শেষ কৰিছো থ্যাংক ইউ